সো গুড মর্নিং গাইজ, আজি আকৌ নতুন ব্লগ লৈ আহিছোঁ। আমি আহিছোঁ এতিয়া আমাৰ ঢেকিয়াজুলি কলেজ লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়। আজি ইয়াতে মানে সোণালী জয়ন্তী বৰ্ষ চলি আছে, সেইবাবে ইয়াতে এতিয়া সাংস্কৃতিক শোভাযাত্ৰা হ'ব। ছতিন আছে, ভাইটি আছে, আমি আহিছোঁ। অলপ শোভাযাত্ৰাত ভাগ লওঁ আৰু সৰুকৈ ব্লগ এটা বনাম। চাই থাকিব ব্লগটো, ধুনীয়া ব্লগ হ'ব, চাই থাকিব। প্ৰাক্তন ছাত্ৰবিলাকো ছাত্ৰ ছাত্ৰীবিলাকো আহিছে। আজি ধুনীয়া লাগিছে পৰিৱেশটো, একদম ধুনীয়া ধুনীয়া পৰিৱেশ হৈ আছে ইফালে। এতিয়া গোটেই আমাৰ ঢেকিয়াজুলি অঞ্চলটো এনেকৈ সাংস্কৃতিক যাত্ৰা কৰা হ'ব, ভাল লাগিছে। আমাৰ ইফালে নতুনকৈ ষ্টুডেণ্টো আছে কিছুমান, এইবিলাক এইটো চাই লওক। মাটিৰ বাচন বৰ্তন বনোৱা এইটো দেখাইছে। গোটেই খেলিবি ন, কমাৰ শিল্প এইফালে, এইফালে কমাৰ শিল্প কমাৰ শিল্প আৰু এইটো যাই আছে অসমৰ বাঁহ বেতৰ শিল্প, বাঁহ বেত অসমৰ বাঁহ বেতৰ শিল্প প্ৰদৰ্শন কৰা হৈছে। এইটো এইটো অসমৰ বাঁহ বেতৰ শিল্পটো দেখাবলৈ চেষ্টা কৰা হৈছে। আৰু এইফালে আছে মানুহ বিভাগ, এইবিলাক অসমৰ মুখা শিল্প, চাই লওক মুখা শিল্প, মজা লাগিছে। এইবিলাক হ'ল মুখা শিল্প, মিচিং জনগোষ্ঠী, এইটো মিচিং জনগোষ্ঠী, সোণোৱাল কছাৰী জনগোষ্ঠী, দেউৰী জনগোষ্ঠী,
সাইড হাজং এইটো হল হাজং লোহাটুনা কৃষ্টি দল হাজং দল এইটো ধুনীয়া ধুনীয়া লাগিছে হাজং দলটো এইটো হল মিচিং লোকনৃত্য মিচিং নৃত্য এফালে বড় বিভাগ বড় বিভাগ এইটো বড় বিভাগ বড় বিভাগ এইটো এইটো এম্ফো ফিনাই এফালে টুঙ্গিং শিব নাই টুঙ্গিং শিব নাই বোলে এইটো কিবা বিহু শ্ৰমিক বন্ধ কৰাৰ কাৰণে এইটো দেখুওৱা হৈছে বিহু শ্ৰমিক বন্ধৰ কাৰণে চাই লওক দেখালে প্ৰাথমিক শিক্ষাটো কিমান প্ৰয়োজন তাৰ বাবে এইটো দেখুওৱা হৈছে প্ৰাথমিক শিক্ষা এইটো মাজুলীৰ তাঁতশালবিলাক এইবিলাক দেখে এইটোত দেখুওৱা হৈছে মেইন মাজুলীত লোক সংস্কৃতিবিলাক দেখাই থকা হৈছে বিহু বিহু আছে ইফালে এইটো হ'ল গোৰ্খা সম্প্ৰদায়ৰ বিয়া ন দেউচী বলি গাই আছে এতিয়া ভাইটিকা ভাইটিকা এইফালে এইফালে দেউচী রুক্মিণী হর নাটক প্রদান করা হয়েছে ইয়াত রুক্মিণী হর নাটক এফালে আছে রাসায়ন বিভাগ ভিন্ন বিবাহ প্রথা রাসায়ন বিভাগ এফালে দরার কারণে দুজে লাগছিল বড় বড় এতিয়া আহিব ইংৰাজী বিভাগ ইফালে ডিপাৰ্টমেণ্টবিলাক এইবিলাক ইংৰাজী বিভাগ ইংলিছ ডিপাৰ্টমেণ্ট বঢ়িয়া বঢ়িয়া ভগ বড়ো মণিপুৰী মিচিং কিমান এই মণিপুৰী নাগা মিচিং কাৰ্বি খাচী ভালে ধুনীয়া লাগি যাবগে এতিয়া ফাইনেলি আমাৰ কলেজৰ পৰা সাংস্কৃতিক ঘোৰাটা ওলাই গৈছে এতিয়া পুৰা আমাৰ ঢেকাজুলি চহৰটো পুৰা শোভাযাত্ৰা ঘূৰাব তাৰপিছত আকৌ ঘূৰি আহিব
একদম ধুনিয়া পরিবেশ বহুত ভাল লাগি আছে এফালে ভাইটিহঁতে কেন লাগিছে মজা লাগি আছে একদম সাংস্কৃতিক কিবা এটা চলি আছে বহুত ধুনীয়া মই এক ষ্টুডেণ্ট হয় মই দুবছৰ আগতে কলেজ পৰা ওলাই গৈছিলোঁ আহি কিন্তু বেলেগ মজা লাগি আছে এই ভাইটিহঁতক দেখি পেলাই মোৰো কলেজ দিনবিলাক মনত পৰি আছে এতিয়া যদি ভাল হয় গোল্ডেন জুবলি ইমান মজা লাগিল হয় দাদা কেনেকুৱা ভাল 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 লাগিছে এতিয়া আমি আহিলোঁ ভোজনালয়ত কৃষক ভোজনালয় এইফালে বনোৱা আছে কিবা খাই লওঁ ভোক লাগি আছে একদম ৰাতিপুৱাই অহা এতিয়া কিবা খাই লৈ আকৌ কলেজৰ ব্লগ বনাম কেইটামান চাই থাকিব আমি ইয়াতে আছে এইফালে পনীৰ চব্জি দালি আৰু মিক্স চব্জি আছে দালি এতিয়া আমি কলেজৰ শোভাযাত্ৰা সাংস্কৃতিক শোভাযাত্ৰা আছিল পূৰা ঢেকাজুলি অঞ্চল ঘূৰা হ'ল আহিলোঁ এইটো এতিয়া খানা খাব বহিছোঁ পনীৰ চব্জি আছে ধুনীয়াকৈ ধুনীয়া দেখা দেখালে ক'ৰ আধুনি কোৱা খোৱা লোৱাৰ কাৰণে একদম ধুনীয়া ব্যৱস্থা কৰা হৈছে একদম ডিচিপ্লিনত একদম ধুনীয়া ব্যৱস্থা তাত খানা খোৱাৰ পিছত আকৌ ঘূৰা অলপ লগ মানে তাৰ ঘৰত গুচি উঠাই থাকে তো জাষ্ট এতিয়া আমি খানা চানা খালোঁ একদম খানাটো ধুনীয়া ব্যৱস্থা কৰা হৈছে আৰু কিবা ডিচিপ্লিন কলেজৰ সোণালী জয়ন্তী ব্যৱস্থা হিচাপত খানা চানা একদম ধুনীয়া বনাইছে এতিয়া খানা খাই 10 মিনিটমান বহু বহি উঠি আকৌ কলেজত এপাক কলেজ ঘূৰি পেলাই বহুত দিনৰ পিছত আহিছোঁ এতিয়া বৰদোৱা কলেজ এপাক ঘূৰি পেলাই পঢ়ি যোৱা কলেজ মিচ কৰি আছিলোঁ আৰু লাহেকে অলপ ঘূৰি ঘৰত গুচি যাম আৰু তো আমি এতিয়া কলেজ চৌহদবিলাক ঘূৰি আছোঁ এইফালে আমাৰ গ্ৰন্থমেলা লাগি আছে তাকে অলপ দেখাওঁ গ্ৰন্থমেলা কেনেকুৱা কি লাগি আছে বহুত ট্ৰেডিশ্যনেল বস্তুবিলাক আছে আৰু বুক চুকুবিলাক আছে দেখাই আছোঁ এয়া গ্ৰন্থমেলাৰ পৰা এইফালে ট্ৰেডিশ্যনেল ফুডবিলাক আছে এইফালে চিত্ৰবিলাক চোৱা আৰু ভূপেন হাজৰিকা ডক্টৰ ভূপেন হাজৰিকাৰ চিত্ৰ ধুনীয়াকৈ চোৱা আছে এইফালে বিভিন্ন চিত্ৰবিলাকে চাই লওক তাৰে লতা মংগেশকৰ আছে বহুত মানে ডাঙৰ ডাঙৰ মানুহবিলাকৰ চিত্ৰবিলাক বনাই থোৱা আছে তো ফাইনেলি আজি কলেজৰ কাৰ্যসূচীবিলাক সমাপ্ত হ'ল সাংস্কৃতিক শোভাযাত্ৰা আছিল এইটো হৈ গ'ল আহিলোঁ খানা পিনাও কৰিলোঁ ধুনীয়া খানা আছিল এতিয়া ঘৰত যাওঁ অলপ গ্ৰন্থমেলাও চলি আছিল তাকো দেখুৱালোঁ একদম ভাল লাগিল কালিৰ পৰা আকৌ সাংস্কৃতিক প্ৰগ্ৰেম আছে তাতো আহিম আজিলৈ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ ভাল লাগিলে লাইক কমেণ্ট কৰি দিব বাই।